মৰমৰ বন্ধু বান্ধৱীসকল, আজি মই তোমালোকৰ কাৰণে আৰু এটা ভিডিঅ' লৈ আহিছোঁ। তোমালোকে যদি ইংৰাজী ৰিডিং শিকিব বিচাৰা তেনেহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্রাইব কৰি ৰাখা। আজি মই তোমালোকৰ কাৰণে আৰু এটা ভিডিঅ' লৈ আহিছোঁ ইংলিছ ৰিডিং শিকিবলৈ। তোমালোকে যদি ইংলিছ ৰিডিং পঢ়িব নোৱাৰা তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি আজিৰ ভিডিঅ'টো সম্পূৰ্ণ স্কিপ নকৰাকৈ চাই থাকা। আজি মই শিকিম এছামিজ ব্যঞ্জন বৰ্ণক কেনেকৈ ইংৰাজীত পঢ়িব পাৰি। তোমালোকে প্ৰথমতে এছামিজ ব্যঞ্জন বৰ্ণবোৰক তোমালোকে ইংৰাজীত ক'বলৈ শিকিব লাগিব। এতিয়া চোৱা, সেইদৰে আমি ক লিখিবলৈ ব্যৱহাৰ কৰিম কে, খ লিখিবলৈ ব্যৱহাৰ কৰিম আমি কে এইচ, গ লিখিবলৈ ব্যৱহাৰ কৰিম আমি জি, গ লিখিবলৈ ব্যৱহাৰ কৰিম আমি জি এইচ, উংগ লিখিবলৈ ব্যৱহাৰ কৰিম আমি এন, প্ৰথম ছ লিখিবলৈ ব্যৱহাৰ কৰিম আমি চি এইচ, দ্বিতীয় ছ লিখিবলৈ ব্যৱহাৰ কৰিম আমি চি ডাবল এইচ, বৰ্গাজ্য লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে, জ লিখিবলৈ আমি ব্যৱহাৰ কৰিম জে এইচ, নিয় লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন, মদিনা ঠ লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি, মদিনা ঠ লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ, মদিনা ঠ লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি, মদিনা ঢ লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ, মদিনা ন লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন, দিনটা ঠ লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি, দিনটা ঠ লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি এইচ, তিনটিয়া দ লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি, তিনটিয়া দ লিখিবলৈ আমি ব্যৱহাৰ কৰিম ডি এইচ, তিনিটা ন লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন, প লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি, ফ লিখিবলৈ আমি ব্যৱহাৰ কৰিম পি এইচ বা এফ, ব লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি, ভ লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি এইচ, ম লিখিবলৈ ব্যৱহাৰ কৰিম আমি এম, তৃতীয় জ লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই, ৰ লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ, ল লিখিবলৈ আমি ব্যৱহাৰ কৰিম এল, অব লিখিবলৈ আমি ব্যৱহাৰ কৰিম বি বাই বি নাইবা ডাব্লু, তালিবাহ লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এইচ, মদিনীখ লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ এ এইচ, তিনিটা খ লিখিবলৈ আমি ব্যৱহাৰ কৰিম এছ বা এক্স, হ লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ, ক্ষ লিখিবলৈ আমি ব্যৱহাৰ কৰিম কে এ এছ এইচ, তৰ লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ, ৰ লিখিবলৈ আমি ব্যৱহাৰ কৰিম আৰ, ঊনত্ৰিশ লিখিবলৈ আমি ব্যৱহাৰ কৰিম ৱাই, হচন্তটো লিখিবলৈ আমি ব্যৱহাৰ কৰিম টি, ঊনৈছ লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন জি, পিছতকৈ লিখিবলৈ আমি ব্যৱহাৰ কৰিম এইচ, চেণ্ডু বেণ্ডু লিখিবলৈ আমি ব্যৱহাৰ কৰিম এন। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনেকুৱা হ'ল ভাল লাগিলে লাইক কৰিবা, আৰু পৰৱৰ্তী ভিডিঅ'বোৰ পাবলৈ অতি সোনকালে পৰৱৰ্তী ভিডিঅ'বোৰ মই আপলোড দিম। তোমালোকে ভিডিঅ'বোৰ পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা, আৰু মই পৰৱৰ্তী ভিডিঅ'বোৰ অতি সোনকালেই লৈ আহিম। ঠিক যেনেকৈ এছামিছত যুক্তা কৰা আছে তেনেকৈ ইংৰাজীতো যুক্তা কৰা আছে, মই তেনেধৰণৰ ভিডিঅ'বোৰ অতি সোনকালে আপলোড দিম। তোমালোকে অতি সোনকালে তেনেধৰণৰ ভিডিঅ'বোৰ পাই যাবা। তোমালোকে তেনেধৰণৰ ভিডিঅ'বোৰ যদি চাই থাকা তেনেহ'লে অতি সোনকালে ইংৰাজী ভাষাটো শিকিব পাৰিবা, ইংৰাজী ৰিডিং শিকিব পাৰিবা।